আনফালেদি সন্মানীয় বিশ্বজিৎ দৈমাৰীয়ে যদি বিটিআৰৰ যদি চিএম হবা খুজিছে বা তেনে ইচ্ছা লৈ পেলাই যদি কাম কৰি আছে, কিন্তু সকলো মানুহৰ কাৰণে মনৰ পালিত হোৱা যি ইচ্ছা কোনো ডাঙৰ কথা নহয়। তেখেতেও ভাবিব পাৰে কোনোবা এম চি এল এ এজনে ই এম হোৱাৰ সপোন পাবে, কোনোবা ই এম এ চি এম হ'বলৈ ভাবে, মানুহ সমাজে আৰু মানুহ হিচাপে এইখিনি পাৱাৰ সকলোৰে আছে। সেই ক্ষেত্ৰত মই প্ৰথমতে ৰাজকুমাৰ ব্ৰহ্ম ডাঙৰীয়া যি কথা কৈছে মই বিশেষ কৰি শুনা নাই, তথাপিও ৰাজকুমাৰ ব্ৰহ্ম ডাঙৰীয়াৰ বিষয়ে আমি শুনিছিলোঁ যে তেখেতে এইবাৰ বিজেপিৰ পৰা কোকৰাঝাৰ সমষ্টিত লোকসভাৰ কেণ্ডিডেট বিচাৰিছিলে, আৰু সেইটো লৈ পেলাই বিজেপিৰ শীৰ্ষ নেতাই যিহেতু আমাক লোকসভা ছিটটো কোকৰাঝাৰ আমাক এৰি দিছে, গতিকে তেখেতে বহুত এটা মনৰ এটা আঘাত তেখেতৰ পাইছে। কাৰণ তেখেতে বিজেপিটো এসময়ত ষ্টাৰ্ট কৰিছিলে হয়, কিন্তু আমি আগৰ পৰাই কৈছোঁ যে বিজেপি বা ইউ পি পি এলৰ স্বচ্ছ মানুহৰ মনৰ মানুহে ইয়াত থাকিব পাৰে। ভেজাল মন লৈ পেলাই আৰু লোভ লালচা লৈ পেলাই বা টকাৰ মানে লালচ লৈ পেলাই এই দলবিলাকৰ কোনো স্থান নাই। আনফালেদি সন্মানীয় বিশ্বজিৎ দৈমাৰীয়ে যদি বি টি আৰৰ যদি চি এম হবা খুজিছে বা তেনে ইচ্ছা লৈ পেলাই যদি কাম কৰি আছে, কিন্তু সকলো মানুহৰ কাৰণে মনৰ পালিত হোৱা যি ইচ্ছা সেইটো কোনো ডাঙৰ কথা নহয়। তেখেতেও ভাবিব পাৰে কোনোবা এম চি এল এ এজনে ই এম হোৱাৰ সপোন পাবে, কোনোবা ই এম এ চি এম হ'বলৈ ভাবে, মানুহ সমাজে আৰু মানুহ হিচাপে এইখিনি পাৱাৰ সকলোৰে আছে। ইয়াত কোনো এটা বেয়া তেখেতৰ একো ভাৱ নাই, মই সেইখিনি ক'ব পাৰোঁ। বাজাজ কোম্পানীনি বাইক চালাইনো মজাং মনগ্রাফনি থাকাই গজনথাও খৌরাং নে বেসেন নাজ আছে 2 লিটার পেট্রোল গংনাই হেলমেট সিট কভার 12 টাইমস ওয়াশিং কুফুন মন্না হাগান।